বন্ধুসকল, ফ্ৰী এডভাইচ চেনেলত আপোনালোক সকলোকে স্বাগতম। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। বন্ধুসকল, আজি আপোনালোকৰ কাৰণে এনেকুৱা এটা চিৰাপ লৈ আহিছোঁ। এই চিৰাপটো আজিকালি সচৰাচৰ মানে যেতিয়া ঋতু পৰিৱৰ্তন হয় বা মৌচম চেঞ্জ হয় তেনেকুৱা সময়ত ল'ৰা ছোৱালীৰ সাধাৰণতে বেছিভাগ দেখা যায় লেট্ৰিনৰ সমস্যা বা বমি হোৱা বা গেছ হোৱা। এই ক্ষেত্ৰত মানে যেতিয়া তেনেকুৱা সমস্যা আপোনালোকে ফেচ কৰে বা তেনেকুৱা সমস্যাৰ সন্মুখীন হয় তেতিয়া আপোনালোকে এই চিৰাপ দুটা ব্যৱহাৰ কৰিব। এই চিৰাপ দুটা এটা হ'ল এলকেম কোম্পানীৰ অনডেম চিৰাপ, আনটো হ'ল আপোনাৰ ৰেপ্টকৰ্ছ কোম্পানীৰ নিওপেপটিন চিৰাপ। এই দুটা চিৰাপ আপোনালোকে যেতিয়া আপোনালোকৰ বাচ্চাৰ উল্টি হয় বা পায়খানা হয় বা বমি হয় তেনেকুৱা ক্ষেত্ৰত যদি ব্যৱহাৰ কৰে বা গেছৰ কাৰণেও যদি আপোনালোকে খুৱায় তেনেহ'লে আপোনালোকে বহুত ইয়াৰ পৰা আৰোগ্যতা লাভ কৰিবলৈ পাব। আপোনালোকে দেখিছে এটা বমিৰ আৰু এটা ডাইজেষ্টিভ এনজাইম চিৰাপ হয়। নিওপেপটিনটো এইটো ডাইজেষ্টিভ এনজাইম আৰু অনডেম চেট্ৰনটো এইটো আপোনাৰ বমিৰ কাৰণে। সাধাৰণতে যেতিয়া বাচ্চা বা ল'ৰা ছোৱালীবিলাকে ধৰক বজাৰৰ পৰা পেকেট বা কিবা অইন চিপ্ছ লেচ তেনেকুৱা বস্তু সেৱন কৰাৰ পিছত যেতিয়া ডাইজেষ্ট নহয়, খাদ্যখিনি পাচন নহয়, তেনে ক্ষেত্ৰতে গেছে দেখা দিয়ে বা তেনেকুৱা অৱস্থাত আপোনাৰ সচৰাচৰ দেখা যায় বমি হয় বা পাতলা পায়খানা হোৱা। তেনেকুৱা অৱস্থা হ'লে আপোনালোকে এই নিওপেপটিন চিৰাপ আৰু অনডেমটো খুৱাব পাৰে। অনডেমটো খুৱাব যদি বমি থাকে বা ডাইজেষ্ট যেতিয়া নহয় তেতিয়া এই নিওপেপটিন চিৰাপটো খুৱাব। এইটো আপোনাৰ দুটা এটা মলিকুলৰ দ্বাৰা তৈয়াৰি। আপোনাৰ অনডেম চেট্ৰন চিৰাপটো 2 mg অনডেম চেট্ৰন মিহলোৱা আছে এইটো। আৰু আপোনাৰ দেখিবলৈ পোৱা মতে আপোনালোকে দেখিবলৈ পোৱা মতে আলফা এমেলিচ 100 mg আৰু পেপচিন IP আছে 50 mg। আপোনাৰ এইটো দুয়োটা আপোনাৰ জেনুইন প্ৰডাক্ট। 90% ডক্টৰে আপোনালোকৰ শিশুৰ কাৰণে বা বাচ্চাৰ কাৰণে অনডেম চিৰাপটো ব্যৱহাৰ কৰে বা প্ৰেছক্ৰাইব কৰে। তো যদি ভাল লাগি থাকে ভিডিঅ'টো লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মেডিচিন সম্বন্ধীয় যিকোনো তথ্য আপোনালোকক দিবলৈ মই প্ৰস্তুত থাকিম বা দিবলৈ যত্ন কৰিম।